উত্তৰ পূবত এতিয়া নিৰ্বাচনৰ বতৰ পুৱাই বৰঝাৰত অৱতৰণ প্ৰধানমন্ত্ৰীৰ বিমানৰ নাগালেণ্ড ত্ৰিপুৰা মেঘালয়ৰ ওপৰত বিশেষ গুৰুত্ব প্ৰধানমন্ত্ৰীৰ নেশ্যনেল পিপলছ পাৰ্টিৰ সৈতেও মিত্ৰতা কৰাৰ পূৰ্ণ সম্ভাৱনা আজি মোদীয়ে বজালে নিৰ্বাচনী ৰণডংকা নিৰ্বাচন আহি পালেহি মোদীও আহি হাজিৰ হল পুৱাই বৰঝাৰ বিমানবন্দৰত অৱতৰণ কৰিলে প্ৰধানমন্ত্ৰীয়ে গুৱাহাটীৰ পৰাই উত্তৰ পূবৰ কেইবাখনো ৰাজ্যলৈ যাত্ৰা আৰম্ভ কৰিব প্ৰধানমন্ত্ৰীয়ে ইতিমধ্যে মেঘালয়ত সম্বোধন কৰিছে বিশাল জনসভাৰ মেঘালয় আৰু ত্ৰিপুৰাত 2023 চনৰ মাৰ্চত নিৰ্বাচন অনুষ্ঠিত হ'ব তাৰ পূৰ্বে প্ৰধানমন্ত্ৰীয়ে আজি ৰাজ্য দুখনত 6800 কোটি টকাৰ প্ৰকল্পৰ আধাৰশিলা উদ্বোধন কৰিব ইফালে নাগালেণ্ডতো 2023 চনৰ আৰম্ভণিতে নিৰ্বাচন অনুষ্ঠিত হ'ব পিছে এইবাৰৰ ভ্ৰমণকালত প্ৰধানমন্ত্ৰীগৰাকী নাগালেণ্ডলৈ যোৱাৰ সম্ভাৱনা অতিকৈ কম শ্বিলঙত প্ৰধানমন্ত্ৰীয়ে 2450 কোটি টকাৰো অধিক মূল্যৰ প্ৰকল্প উদ্বোধন কৰাৰ লগতে কেইবাটাও প্ৰকল্পৰ আধাৰশিলা আজিৰ দিনটোতেই স্থাপন কৰিব আগৰতলাতো তেওঁ 4350 কোটি টকাৰ মূল্যৰ প্ৰকল্পৰ আধাৰশিলা স্থাপন কৰিব প্ৰধানমন্ত্ৰীৰ এই ভ্ৰমণে নিৰ্বাচনৰ পূৰ্বে এই ৰাজ্যকেইখনত বিজেপিৰ ইতিবাচক প্ৰভাৱ পেলাব বুলি ধাৰণা কৰা হৈছে উল্লেখযোগ্য যে এই ভ্ৰমণকালতে বিজেপিয়ে মেঘালয়ৰ মুখ্যমন্ত্ৰী কনৰাড চাংমাৰ নেতৃত্বত গঠিত এনপিপিৰ সৈতে মিত্ৰতা কৰাৰো পূৰ্ণ সম্ভাৱনা আছে ইতিমধ্যে ৰাজ্যকেইখনত বিজেপিয়ে নিয়োগ কৰিছে ৰাজনৈতিক পৰ্যবেক্ষককো পিছে এতিয়া প্ৰশ্ন উত্থাপন হৈছে এনপিপিৰ সৈতে বিজেপিৰ মিত্ৰতা হ'ব জানো কিয়নো মাত্ৰ কিছুদিন পূৰ্বে এনপিপিৰ দুগৰাকীকৈ বিধায়কে যোগদান কৰিছিল বিজেপিত আৰু তাৰ পাছৰে পৰা কনৰাড চাংমা আৰু বিজেপিৰ মাজত সংঘাত বৃদ্ধি হৈছিল এতিয়া প্ৰধানমন্ত্ৰীয়ে ৰাজ্যকেইখন ভ্ৰমণ কৰিব মেঘালয় ভ্ৰমণকালত এই মিত্ৰতা সন্দৰ্ভত আলোচনা হোৱাৰো সম্ভাৱনা আছে কিন্তু মোদীৰ এই ভ্ৰমণে এই ৰাজ্যকেইখনৰ নিৰ্বাচনত কিদৰে প্ৰভাৱ পেলাব তাৰ বাবে আমি কিছুদিন বাট চাব লাগিব আৰু ইয়াৰ লগে লগে প্ৰাগ ফোকাসৰ পৰা মই ডিম্পিয়ে বিদায় লৈছোঁ আপোনালোকে অধিক বাতৰিৰ বাবে চাই থাকিব প্ৰাগ নিউজ ডিজিটেল।